গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই চেনেল। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু ব্লগটো মই এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। এতিয়া 11টা বাজিছে আৰু মই সকলোখিনি কাম কৰিলোঁ ৰাতিপুৱাৰ, মানে ছোৱালীক খোৱা গা ধোৱা কৰিলোঁ আৰু এতিয়া অলপ ওলাই যাওঁ বুলি ভাবিছোঁ। তো ব্লগটো চাই থাকক, কি কি কৰোঁ আজিও দেখাই যাম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। তো মই যাওঁ। হেই গাইজ, আৰু এতিয়া মই অলপ আগতে আহিলোঁ আৰু এতিয়া অলপ আমাৰ পুখুৰী পাৰত আহিছোঁ আৰু দেউতাই মাছ মাৰি আছে। আৰু এয়া মই যেতিয়া পুখুৰী পাৰত আহিছিলোঁ তেতিয়া বাজনীয়ে মাতিলে আৰু এয়া বাজনীৰ ছোৱালীজনী, আৰু বাজনীক দেখুওৱা নহ'ল কাৰণ তাই ভালকৈ থকা নাছিল যিহেতু গৰম। আৰু এইজনী টিকলা বাবু আৰু ইমান যে মৰম লাগে, বহুত বেছি মৰম লাগে। আৰু মই লৈ আহিছিলোঁ, অলপ ভিডিঅ' কৰি থ'লোঁ আৰু সেয়ে দি দিলোঁ আপোনালোককো দেখুৱালোঁ। আৰু এয়া দুপৰীয়াৰ ভাত খাই আছিল হাজবেণ্ডে। হেল্ল' গাইজ, আৰু কি কৰি আছে বাৰু আপোনালোকে? আহা ইয়াতে। আৰু এতিয়া যে ক'ৰবাত গৈছিলোঁ, একচুৱেলি মই চকত গৈছিলোঁ, ইয়াৰে ইয়াতেও ওচৰতে এখন চক আছে, তাতে গৈছিলোঁ আৰু মই লাগিছিলে ইয়াৰ আনিলোঁ। আৰু তাৰপিছত ভিডিঅ' কৰা নহ'ল, ভাত খালোঁ, চাহ খালোঁ, কিবাকিবি এনেকৈ টাইমটো গুচি গ'ল। আৰু এতিয়া অলপমান চাফা হৈছোঁ আৰু দেউতা আম পাৰি আছে, তাকে চাব আহিছোঁ। তো চাওক ভিডিঅ'টো, চাওক। আৰু এয়া চৰবত বনাইছোঁ, হাজবেণ্ড যাব ওলাইছে, চাহ নাখায় সেইকাৰণে গৰম যে। হাজবেণ্ড গ'ল, বতৰটো বেয়া হৈছে সেইকাৰণে সেইকাৰণে গ'ল। আৰু হাজবেণ্ড যোৱাৰ পাছত আমি অলপ পঢ়িলোঁ আৰু চৰবতখিনি খালোঁ। তেওঁক সোনকালে পঠালোঁ কাৰণ বৰষুণ দিওঁটো হৈ আছে সেইকাৰণে। ঠিক আছে, এতিয়া একদম পিছবেলাৰ টাইম আৰু মই বহি আছোঁ আৰু গৰম দিছে বহুত, একদম বহুত গৰম দি আছে আৰু গৰমটো একদম সহ্য কৰিব নোৱাৰা গৰম। তথাপিও যিখিনি কৰ্ম কৰিবতো লাগিব সেইটো কথা। আৰু মাত্ৰ হাজবেণ্ড গ'ল, হাজবেণ্ডক সোনকালে পঠিয়ালোঁ অলপ কাৰণ বৰষুণ অলপ অলপ দিব ধৰিছে সেইকাৰণে। আৰু এতিয়া বহি আছোঁ আৰু দিনটো কি কি কৰিলোঁ কি কি কৰা নাই অলপ অলপ দেখালোঁ, তো ভালকৈ দেখাব পৰা নাই। তো ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু এতিয়া মই এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। তেতিয়াহ'লে আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। আৰু আপোনালোকে ধুনীয়া ধুনীয়া কমেণ্টবোৰ কৰিব, মোৰ ভাল লাগিব। তেতিয়াহ'লে আজিলৈ বাই বাই।